नमस्कार आलोचना ऊल्सूँ चौध श्रेणी आपोन पाठर माधवदेव गुरुसेवा नाम पाठटर प्रश्न उत्तर समूह पाठटर क्रियाकलापर एक नम्बरते आज पढ़ा और लिखा महाप्रयाण दायित्व शुश्रूषा यज्ञधारी निश्चय मा प्रसाद श्रद्धा भक्ति प्रमाण दुई नम्बर प्रथम क्या तार पाछत लिखा क माधवदेव रचित केइखनमान ग्रंथर नाम लिखा उत्तर हम माधवदेव रचित केइखनमान ग्रंथर नाम हल नामघोषा सुरधरा पिंपरा गुछुआ भोजन विहार भूमि लेटुआ अर्जुन भर्जन रामायण आदिकाण्ड राजखुय इत्यादि ह गुरुजनाय कत खरिहर खेती करिसिल उत्तर हम गुरुजनाय यज्ञधारी नाम बिल एखनर काहत खरिहर खेती करिसिल ग गुरुजनार खरिहर खेती द्वारा माधवदेवे कि बुद्धिरे तुलाले उत्तर हम गुरुजनार खरिहर खेती द्वारा नष्ट हुआ देखि माधवदेवे एटा बुद्धि करिले एकादशीत खातखन गाँवर मानुहे माछ मारिबलै बिलत नामिल जारर दिन हे बेली सोनकाले पुरिल आगते जोगार करि थोवा गछर मूरा इकरा आदिबुरत माधवदेवे जुइ लगाइ दिले गम गमिया जुइ देखि आटाये रब नोवारि जुइर काखलै लरि आहिल সেই চেগতে সকলোকে মা প্ৰসাদ কল এটাকৈ খাবলৈ দিয়াত মানুহবোৰে মাধৱদেৱক মাছ খাইনে বুলি সুধিলে মাধৱদেৱে গুৰুজনাৰ শৰীৰৰ খেতিডৰাৰ কথা কোৱাত সকলোৱে অতি উৎসাহেৰে হাতে হাতে শৰীৰ তুলি চকুৰ প্ৰচাৰতে বকৰণীত জাপি ফুৰাই দিলে গোটেই শৰীৰ তুলি উদং হৈ পৰিল এনেদৰেই গুৰুজনাৰ শৰীৰৰ খেতিডৰা মাধৱদেৱে বুদ্ধিৰে তোলালে তাৰ পিছত আছে খ মাধৱদেৱে আই গোসানীক চাৰিদোন ধান কিয় বিচাৰিছিল উত্তৰ হ'ব মাধৱদেৱে আই গোসানীক চাৰিদোন ধান বিচৰাৰ কাৰণ হৈছে গুৰুজনাই সেইদিনা ঘৰত উখোৱা চাউল নাই বাবে উপবাস থাকিব লাগিব বুলি কৈছিল গুৰুজনাৰ কষ্ট হোৱা মাধৱদেৱে সহিব নোৱাৰি আই গোসানীক খুজি চাৰিদোন ধান লৈ আনি জুই ধৰি ধান সিজাই ৰ'দত শুকুৱাই ঘৰৰ ভিতৰত চাং সাজি সিজোৱা শুকুৱা ধান ভালদৰে তুলি থ'লে আৰু আই গোসানীক ক'লে যাতে আগৰ দৰে এইখিনি খৰচ নকৰি ডাৱৰীয়া বতৰ হ'লেহে উলিয়াব মুঠতে গুৰুজনাই যাতে উপবাসে থাকিব লগা নহয় সেই কথা সোঁৱৰাই দিছিল ইঙ গুৰুজনাৰ গা ধোৱাৰ বাবে মাধৱদেৱে কি ব্যৱস্থা লৈছিল তেওঁ এই ব্যৱস্থা কিয় ল'ব লগা হ'ল উত্তৰ হ'ব গুৰুজনাৰ গা ধোৱাৰ বাবে মাধৱদেৱে দা কোৰ লৈ বাৰীলৈ গৈ পাহ কাটি গুৰুজনাৰ গা ধোৱা ঠাইত গাত খান্দি পানী বৈ যোৱা ঠাইৰ ওপৰতে দলং সাজি বাঁহেৰে ঘৰ সজাৰ লগতে কাপোৰ ধোৱাকৈ দাং দিলে গুৰুজনাই গা ধুই থাকোঁতে ভৰিত বালি মাটি ছিটিকি পৰিছে গা মূৰ হাত ভৰি ধোৱা পানীবোৰ দূৰলৈ বৈ গৈছে সকলোৱে বৈ যোৱা পানীবোৰৰ ওপৰেৰে অহা যোৱা কৰা দেখি মাধৱদেৱে গুৰুজনাৰ পদজলৰ এনে দুৰ্গতি দেখি মনত বেজাৰ পাই এনে ব্যৱস্থা ল'ব লগা হ'ল তিনি নম্বৰ পঢ়া আৰু লিখা ধান খেতি কৰা ঠাই ধানতলী মাহ খেতি কৰা ঠাই মাহতলী সৰিয়হ খেতি কৰা ঠাই সৰিয়হতলী কঠীয়া সিঁচা ঠাই কঠীয়াতলী চাৰি নম্বৰ বুজা আৰু লিখা নাহৰ জোক অনি নাহৰ অনি যাৰ জোক অনি
জাৰণী, মা যোগ অনি মাহনী, হাবি যোগ অনি হাবিয়নি, পদুম যোগ অনি পদুমনি, কাঠ যোগ অনি কাঠনি। পাঁচ নম্বৰ বাক্য ৰচনা কৰা। শিষ্য মাধৱদেৱ শংকৰদেৱৰ প্ৰিয় শিষ্য আছিল। সেৱা শুশ্ৰূষা, মাধৱদেৱে শংকৰদেৱক সেৱা শুশ্ৰূষা কৰিছিল। মন কাণ, শিক্ষাগুৰুৰ কথা মন কাণ কৰিলেহে শিক্ষা লাভ হয়। মাহ প্ৰসাদ, নামঘৰত মাহ প্ৰসাদ বিতৰণ কৰি আছে। উপবাস, মই সোমবাৰৰ দিনটো উপবাসে থাকোঁ। তাৰপিছত আছে ছয় নম্বৰ তলৰ বিষয়বোৰৰ বিষয়ে আলোচনা কৰা। চুমুৰা, সম্ভৱতঃ পূৰ্ণাংগ কথাবস্তুৰ পৰিৱৰ্তে যেতিয়া ক্ষুদ্ৰ ঘটনা বা পৰিস্থিতিক লৈ ঠেক পৰিসৰত নাট ৰচনা কৰা হয় তেতিয়া তেনে নাটক চুমুৰা বোলে। চোৰ ধৰা, পিম্পৰা গুচোৱা, ভূমিল লেটুৱা, ভোজন বিহাৰ আদি নাটবোৰ চুমুৰা নাটৰ উদাহৰণ। তাৰপিছত আছে গীত ভটিমাহ। ভটিমাহসমূহ প্ৰশস্তি বা গুণ গৰিমা প্ৰকাশক গীত। প্ৰকাশভংগীৰ গাম্ভীৰ্য ভটিমাৰ বিশেষ লক্ষণ। স্তুতিপদ, গীত গাই ফুৰা ভ্ৰাম্যমান গায়কক পুৰণি কালত ভাত বুলিছিল। এই ভাতৰ মুখত দিয়া ভক্তিপদ গীতকে ভটিমা বোলা হৈছে। বৰগীত, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত মাধৱদেৱ বিৰচিত আধ্যাত্মিক ভাৱ বিশিষ্ট শাস্ত্ৰীয় ৰাগ যুক্ত শ্ৰীকৃষ্ণ লীলা মহাত্মা প্ৰকাশক উচ্চ শ্ৰেণীৰ গীতসমূহে বৰগীত। বৰগীতসমূহ ব্ৰজাৱলী ভাষাত ৰচিত। তাৰপিছত আছে চৰিত পুথি। চৰিত পুথি হৈছে মহাপুৰুষ শংকৰদেৱ, মাধৱদেৱ আৰু আন আন বৈষ্ণৱ ধৰ্মগুৰুসকলৰ জীৱনীমূলক গ্ৰন্থ। কেইখনমান উল্লেখযোগ্য চৰিত পুথি হ'ল কথাগুৰু চৰিত, দামোদৰ চৰিত, গুৰু বৰ্ণনা আদি। সাত নম্বৰ, ভাবা আৰু উত্তৰ উলিওৱা। ক, মাকে বৰশী বাই পুতেকে সৰক চায়। মাকে বৰশী বাই পুতেকে সৰক চায়। উত্তৰ হৈছে বাগছ। খ, চিত পখিলা তিনিমূৰ দহ ঠেং ক'ত দেখিলা। উত্তৰ হৈছে পথাৰত হাল বাই থকা হালুৱৈৰ সৈতে গৰুহাল। তাৰপিছত আছে গ, জগতক পালক চা, মাজৰটো নকওঁ যা, শেষৰটো ল, কোনে পাৰ ক। জগতক পালক চা, মাজৰটো নকওঁ যা, শেষৰটো ল, কোনে পাৰ ক। ইয়াৰ উত্তৰ হৈছে চাউল। ধন্যবাদ।